গম পাই চাগে এমাহৰ আগতে হেৰি আপোনাৰ কামাখ্যা ষ্টেচনৰ ওচৰতে এটা বাগলাৰী হৈছিলে, 12 লাখমান টকাৰ জুৱেলাৰী নিছিলে পদ্মাৰ নামৰ এঘৰ মানুহৰ ঘৰৰ পৰা। সেই সংক্ৰান্তত আমাৰ তদন্ত চলি আছিলে তেতিয়াৰ পৰা, আৰু এটা ছাকচেছ হৈছোঁ। এজন আমি তাৰে যোনজন বাগলাৰ এজনক কালি আমি কাৰ্য কৰিবলৈ পাৰিছোঁ, আৰু তেখেতৰ পৰা কিছু চুৰি সামগ্ৰী তাৰমানে আমি ৰিকভাৰ কৰিছোঁ। বাকী আমাৰ তদন্ত চলি আছে, যাতে বাকীকেইজন ইনভল্ভ আছে এই কেছটোত তেওঁলোকক আমি খুব সোনকালে কাৰ্য কৰিব নকওঁ। তেখেতক আমি ফেঞ্চি বজাৰৰ পৰা আটক কৰা হৈছে, আৰু তেখেতৰ ঘৰ যেতিয়া আমি চাৰ্চ কৰিলোঁ কিছুমান আমি আ অলংকাৰ পোৱা গৈছে যোনবোৰ তেওঁলোকে চুৰি কৰিছিলে সেই পাৰ্টিকুলাৰ মানুহজনৰ ঘৰৰ পৰা, পদ্মাৰ নামৰ মানুহজনৰ ঘৰৰ পৰা। আৰু বাকী আমাৰ তদন্ত প্ৰক্ৰিয়া চলি আছে, নিশ্চয় আমি ৰিকভাৰ কৰিব পাৰিম আৰু মানুহকেইজন আমি কাৰ্য কৰিবলৈ সম্ভৱ হ'ব।